ইয়াত কি নাম লিখি থোৱা আছে নেকি? আরে ইউজ করা, থানাত আছে যেটা থানার প্রপার্টি। পেনটো নাই টেবুলৰ পৰা লৈছিলি নেকি খুদিছো? পেনটো নাই ন, নাই মই দেখা নাই। সমাজৰ এই অপরাধ দুর্নীতিবিলাক দেখি দেখি মোৰ বিতৃষ্ণা লাগিল। মোৰ সন্তানক এই গেলা সমাজখন দেখুৱাবলৈ ইচ্ছা নকৰিলো, সেইকাৰণে মই বিয়াই নকৰিলো। সহযোগ কৰিছে ৰত্নকুবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকুবীৰ এটি নাম খাতি ৰত্ন উচিত দাম আমুল দ্য টেষ্ট অফ ইণ্ডিয়া আৰু হকিন্স প্ৰেছাৰ কুকাৰ।